তুমি হ'লা মেনকা, মোৰ হিয়াৰ আমঠু, মোৰ কলিজাৰ এটুকুৰা। তুমি মোৰ জীৱনত অহাৰ লগে লগে সৌন্দৰ্যৰে উপচি পৰিছে যেন ধৰা। অ' মেনকা, অস্পষ্ট সুৰত অকপট ভাৱত ক'লো মোৰ মনৰ কথা তোমাৰ আগত। সুন্দৰ সুৰত সুবিনয় ভাৱত দিলে তুমি মোক উত্তৰ। ক'লা জিলিকি আছা তুমি মোৰ মন আকাশত। তোমাৰ উত্তৰ শুনি যেন মোৰ হিয়া 7খন 8খন হ'ল। লগতে বাজিল মোৰ মনত বিহু সুৰীয়া ঢোল। গ'ল গোটেই জগত ভুল। তুমি মোৰ সপোনৰ, তুমি মোৰ দিঠকৰ, তুমি মোৰ সৰগৰ পৰি। জীয়াই আছোঁ যোনখিনি সময়, মোৰ বাবে মাথো তুমি তুমি আৰু তুমি। সপোনত দেখোঁ তোমাক পৰিৰূপে, থাকিম তোমাৰ লগত জীৱনে মৰণে। দিঠকত দেখোঁ তোমাক অপ্সৰাৰ দৰে, মই তোমাৰ হ'ব পাৰিম অনুমতি দিয়া যদিহে। যদি তুমি মোক মোৰ বেয়া সময়খিনিত সাহস দিয়া, তেন্তে তুমি মোৰ জীৱনৰ ডায়েৰীৰ এক মূল্যৱান পৃষ্ঠা। মানুহ হোৱাৰ পথত যদি তুমি মোক আগৰণুৱা সজোৱা, তেন্তে তুমি হৈ পৰিবা মোৰ জীৱন অধ্যায়ৰ প্ৰতিটো শব্দৰ অস্তিত্বতা। তুমি যদি মোক ভালো নোপোৱা, তেন্তে মোৰ ক'ব লগা একো নাথাকিব, কিয়নো মোৰ জীৱনত তুমি সদায় হৈ থাকিবা মোৰ সাহসৰ টোপোলা। শেষত ক'লোঁ তোমাক ভাল পাওঁ বুলি, নকৰিবা খং অনুগ্ৰহ কৰি। মই তোমাৰ হৈ থাকিম, তুমি মোৰ হ'বানে মোৰ প্ৰেয়সী।